ধারাবাহিকভাৱে আপোনালোকক জনাইছো যে গুৱাহাটীৰ কেইবাটাও প্ৰান্তত মুখলধাৰ বৰষুণ বৰ্তমান সময়ত অব্যাহত আছে আৰু ইয়াৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে কিন্তু ইয়াৰ মাজতে আন এটা দুখবৰ আহিছে কিয়নো ভূমিস্খলনৰ ফলত গুৱাহাটীত চাৰিগৰাকীকৈ লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে এই মুহূৰ্তত জনাইছো এটা অতিকৈ হুকাকুল খবৰ এই মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈছো কিন্তু গুৱাহাটীৰ কেইবাটাও প্ৰান্তত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে বৰাগাঁৱত ভূমিস্খলনৰ ফলত চাৰিগৰাকী শ্ৰমিকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে বৰ্তমান সময়তো গুৱাহাটীৰ কেইবাটাও প্ৰান্ত এফালে কৃত্ৰিম বানত ডুব গৈ আছে আৰু তাৰ মাজতে পশ্চিম বৰাগাঁৱৰ পৰা এই দুখৰ খবৰ আহিছে য'ত চাৰিগৰাকী শ্ৰমিকে তেওঁলোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে পাহাৰ খহি আহিলে আৰু ইয়াৰ ফলত এটা ঘৰ সম্পূৰ্ণৰূপে ধ্বংস হয় আৰু চাৰিগৰাকী শ্ৰমিকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আনহাতে বৰাগাঁৱৰ লগতে নৱগ্ৰহ আৰু গীতিনগৰতো ভূমিস্খলনৰ দৃশ্যাংশ দেখিবলৈ পোৱা গৈছে তাতো ভূমিস্খলন সংঘটিত হৈছে মুখলধাৰ বৰষুণৰ পিছতে গুৱাহাটীৰ কেইবাটাও প্ৰান্তত ভূমিস্খলন হৈছে পাহাৰ খহি আহিছে আৰু বৰাগাঁৱত চাৰিগৰাকীকৈ শ্ৰমিকৰ প্ৰাণহানি হৈছে তেওঁলোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আমি দৃশ্যাংশ দেখুৱাই আছোঁ এটা ঘৰ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হয় পাহাৰ খহি যায় চাৰিগৰাকী শ্ৰমিকৰ মৃতদেহ SDRFএ উদ্ধাৰ কৰা বুলি জানিব পৰা গৈছে এই দৃশ্য হৈছে বৰাগাঁৱৰ গুৱাহাটীৰ কেইবাটাও প্ৰান্তত বৰ্তমান সময়ত ভূমিস্খলন হৈছে এই বাতৰি দি থকাৰ সময়তো মুখলধাৰ বৰষুণ অব্যাহত আছে গতিকে যিসকলে এই বাতৰি চাই আছে সকলো সাৱধান হৈ থাকিবলৈ আমি আহ্বান কৰিছোঁ কিয়নো কেইবাটাও প্ৰান্ত গুৱাহাটী বৰ্তমান সময়ত কৃত্ৰিম বানৰ তলত বানপানীৰ ফলত ডুব গৈ আছে আৰু এয়া বৰাগাঁৱৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ য'ত বৰাগাঁৱত চাৰিগৰাকীকৈ শ্ৰমিকৰ মৃত্যু হৈছে তেওঁলোকৰ নশ্বৰদেহ তেওঁলোকৰ মৃতদেহ SDRFএ উদ্ধাৰ কৰিছে পাহাৰ সহাৰ পাছতেই এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে গুৱাহাটীৰ কেইবাটাও প্ৰান্তত ভূমিস্খলন হৈছে পশ্চিম বৰাগাঁৱৰ নিজৰা পাৰত এই ঘটনা সংঘটিত হোৱা বুলি প্ৰাথমিকভাৱে আমাৰ হাতত খবৰ আহি পৰিছে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ আমাৰ লগত আন বহু দৃশ্যাংশ আছে আমি দুয়োটা দৃশ্য এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম যে কিদৰে পাহাৰীয়া সেই অঞ্চলটোত ভূমিস্খলন হৈছিলে প্ৰথমটো অচিভিঅ' মই দিবলৈ পুনৰবাৰ অনুৰোধ কৰিছোঁ আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ এই দৃশ্য হৈছে বৰাগাঁৱৰ এফালে কৃত্ৰিম বানত গুৱাহাটীৰ লোকসকল সমস্যাত থাকিবলগীয়া হৈছে আৰু তাৰ মাজতে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু ইয়াৰ ফলত চাৰিগৰাকীকৈ শ্ৰমিকৰ মৃত্যু হৈছে এই শ্ৰমিকসকলৰ মৃতদেহ এইদৰে মাটি খান্দি পাহাৰৰ মাটি আঁতৰোৱাৰ পাছত SDRFএ উদ্ধাৰ কৰি ঘটনাস্থলীৰ পৰা লৈ যোৱা বুলি জানিব পৰা গৈছে কিন্তু বৰ্তমান সময়তো গুৱাহাটীৰ কেইবাটাও প্ৰান্তত মুখলধাৰ বৰষুণ অব্যাহত আছে বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে গতিকে আগন্তুক সময়তো গুৱাহাটীত যথেষ্ট বানপানীৰ সৃষ্টি হ'ব পাৰে গতিকে আপোনালোকে কাৰ্যালয় যিহেতু যাবলৈ সময় হৈছে সকলো সাৱধানে যাওক ভালে কুশলে যাওক সেই কথাও আমি আপোনালোকলৈ আহ্বান কৰিছোঁ কিন্তু বৰাগাঁৱৰ পৰা যি দৃশ্য আহিছে অতিকৈ পুৱাৰ ভাগতে অতিকৈ এটা বেয়া খবৰ দুখৰ খবৰ নৱগ্ৰহতো ভূমিস্খলন হৈছে বামুণী মৈদামতো ভূমিস্খলন হৈছে কিন্তু বৰাগাঁৱৰ নিজৰাপাৰত যি ভূমিস্খলন তাত চাৰিগৰাকীকৈ শ্ৰমিকৰ মৃত্যু হ'ল আৰু SDRFএ তেওঁলোকৰ মৃতদেহ উদ্ধাৰ কৰি এইদৰে লৈ গৈছে